আমি খদিয়ালে যাম কৌনা নতুন চিন্তম এটা পাইছো কি ডিঙি নিচিনাকে টিকাও চেক চেকলা বগাই পাই বগাই বগাই ও বগাই উখৰাম তই ইমান কিয় চিঞৰি থাকো তোক যে থানালে মাতি মাতি নিব লগা হৈছে নেযাওঁনে কি যাম বৌ গৰম পানী গিলাচ কৰি দিলো গৰম পানী কিয় চৰি লাগিছে বোলে সুন্দৰা কিয় চৰি লাগিছে বাৰু বগৰী ফুলা ছিজন নিয়ৰ পৰিছে লাগিব তেতিয়া আমাৰ হ'লহেঁতেন তেতিয়া চাকৰিটো ৰাখিবি নে কিয় চৰ্দি লাগিল কাৰণ বিচাৰি থাকিবি আৰে সেইটোতো ইনফৰ্মৰ কামেই না গ'ল কি গ'ল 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 কি গ'ল তোৰ চাকৰি গ'ল হা গ'ল অ সন্ধিৰা অ বৌ অ সন্ধিৰা অ অ চোফা মুখাচোন সলাই পেলাইছে থানাখন বেলেগ জেগালৈ যাব নেকি বাৰু গুৱাহাটীখন খোলা দিছে আজি গোটেই দিনটো গোটেই গুৱাহাটী পিটপিটাই ফুৰিম চাগে একদম ওলাই নাযাবা কতো যাব নালাগে ইয়াত চিধা বহি থাকা কিয় প্ৰশ্ন নকৰিবা নাযাবা বুলি কৈছো নাযাবা অ যোৱা ভিতৰত যোৱা গুৱাহাটী ফুৰে মানে নিজেতো পঢ়িব নাজানিছে মোক লগা পঢ়াইছে তাৰপিছত গোটেই খবৰবিলাক টেপচা কৰি লোৱাৰ পিছত বেলেগক নিজে পঢ়িছো নিজে পঢ়িছো কে উস্তাদি মাৰিছে ঐ কথা কবলৈ আহিছ এই মুখতে মাস্ক চাক কবি দে না একদম পেপাৰখন দিয়ক এই খা নহ'লে মই পঢ়ি দিওঁ নেলাগে দিয়া মই পঢ়িম দিয়া ছাৰ এই দিনক দিনে কভিড পজিটিভৰ সংখ্যাটো দেখোন বাঢ়িহে গৈ আছে তাকেহে কিন্তু মানুহবিলাক জানো এতিয়াও ছিৰিয়াছ হৈছে মুখত মাস্ক নাই ছ'চিয়েল ডিষ্টেন্সিং নামানে এইবিলাকতো হবই হয় দিয়ক আমি বৰ ভাল কাম কৰিলো এণ্টিজেন টেষ্টটো যে কৰালো বৰ ভাল কাম হ'ল কোডাল ভাল নহৈছে কেকে চাই যে এতিয়ালৈকে টেষ্ট নকৰাইছে সেইটো কিন্তু ডিচিজ বেয়া কথা চা মোহন ভাল কথা এটা কৈছা তুমি আমি এটা কাম কৰিব লাগিব আজি খাটনিয়ক টেষ্টটো কৰাই দিব লাগিব ভেৰি গুড বয় চবেই যেন কোৱা পিছত মই এপিছে কথা কওঁ ডাঙৰ ডাঙৰ অফিচাৰী যেন তলমুখে গুচি যায় অ এতিয়া ছাৰে তোৰ কথা শুনিহে কামটো কৰিবলৈ ওলাইছে ন ই লাজ পাইছে কি কেছ ল'ৰাটোৰ পৰা গীটাৰখন লৈ আহোগৈ নেকি বাৰু যা লৈ আহগৈ ছাৰ ড্ৰাম এটাতে ওপৰলৈকে চেনিটাইজাৰ ভৰাই তাতে গীটাৰখন ডুবাম নিজৰ বুলি হ'বনে ড্ৰাম এটাত পেট্ৰল অলপ ভৰাই তোক ডুবাব লাগে আহিছো দিয়ক ৰাতিপুৱাই ৰাতিপুৱাই মাথাটো গৰম কৰিবা ননচেন্স বেঞ্চখননো কিয় সলাই পেলালে চা কৰোণাই গোটেই বিশ্বকে সলাই দিলে তই বেঞ্চখনত ধৰি আছ বাৰু তোমাৰো পৰীক্ষা এটা হ'ব ছাৰ মই কথা পাতিছো মই কোনখন স্কুলৰ ছাত্ৰ পৰীক্ষা দিবলৈ নাজানিছো ছাৰ মই পাতিছো খালি পৰীক্ষা এটা হ'ব মই আশীৰ্বাদহে দিবলৈ আহিছো এটেণ্ডেঞ্চখন দিয়কচোন পেইণ্টটো দিবচোন পেইণ্টটো লগত ৰাখিব নোৱাৰে খাটনিয়াৰ আমাৰ কিন্তু ছিটুৱেশ্যনবিলাক দিনে দিনে বেয়া হৈ গৈ আছে দেই কভিডৰ নে হস্পিটেলত ছিট নাইকিয়া পৰিস্থিতি হৈছে আমি কিন্তু এতিয়া সাৱধান বেছিকেহে হ'ব লাগিব মাস্ক চেনিটাইজাৰ ছ'চিয়েল ডিষ্টেঞ্চিং এইখিনি আমি মেইনটেইন কৰি ৰাখিব লাগিব আপুনি এটা কাম কৰিবচোন আমাৰ 4 নম্বৰ বাইলাইনত যিটো এণ্টিজেন টেষ্ট চেণ্টাৰ আছে তাত গৈ আপুনি টেষ্টটো কৰাই আহকগৈ যাওক মই আকৌ কিয় টেষ্ট কৰাব লাগে আই এম অ'কে অৰি সিদিনা থানাৰ সকলোৱে টেষ্ট কৰালে আপুনিতো নকৰালে ভাওনাহে কৰিলে আজি আপোনাৰ টেষ্ট কৰাবই লাগিব নকৰা নে মই নকৰাওঁ কিয় আই এম ফিট এণ্ড ফাইন
আপুনি ফিট এণ্ড ফাইন হয় নে নহয় টেষ্টটো কৰাৰ পিছতহে গম পোৱা যাব। মোৰ একোডালে হোৱা নাই এৰা, মই কিয় টেষ্ট কৰিম? নো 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 নো। অৰে খাতনিয়া, শুনকচোন। কি হ'ল, এনেকৈ কিয় চাই আছ? হ চিধা গৈ টেষ্ট কৰি আহক। অৰ্ডাৰ দিছ হৰি, আমি চবেই কৰালোঁ, আপুনিও টেষ্টটো কৰাব লাগিব নহয়। আমি চব নিগেটিভ, আপুনি পজিটিভ নে নিগেটিভ আমি নাজানো নহয়। মোৰ একো প্ৰব্লেমে নাই, মই নিগেটিভ নহ'লে এৰা কোন নিগেটিভ হ'ব? হ'লেও মই আশা ইচাৰ লগত আলোচনা কৰিছো, আশা ইচাই কৈছে আমি জানিব লাগিছে কে কে চা পজিটিভ নে নিগেটিভ। নিগেটিভ অঁ আলোচনা ওলাই যাব। খাতনিয়াৰ ছাৰ, আপুনি থানাখনৰ ভালৰ কাৰণে টেষ্টটো কৰাই লোৱাটো ভাল হ'ব নেকি? হে প্ৰভু, মই খাওঁতে বহোঁতে উঠোঁতে শুওঁতে সদায় থানা ভালটোৱে চিন্তা কৰোঁ হে। ঠিক আছে, হ'ব দিয়ক, মই টেষ্ট কৰিম, নিগেটিভ আহিবই মোৰ, তেতিয়া চাম তহঁতক। এ বগাই চাওক, এ নাই নাই নাই, মই এই ক্ষেত্ৰত তোক অকণো হেল্প কৰিব নোৱাৰিম দেই, আই এম হেল্পলেছ। তই মোক কোনটো ক্ষেত্ৰত হেল্প কৰিছ বগাই? এৰা ঘৰত ভণ্টি নিচিনাহে ভণ্টি নহয় নহয় আপোনাৰ। কমৰ কি হ'ল? এইডাল সোমোৱাই দিয়ে যে। এই ৰিজাল্ট কি আপোনাৰ? নহয় নহয়, আপুনি হস্পিটেলহে যাব লাগিছিলে, আপুনি থানালৈ কিয় গুচি আহিলে? কি থানা প্ৰভু, আপোনালোকে দেখিছো মানুহক পেনিচ কৰি তুলিব। এ পেনিক নাপায় নহয়, হাৰ্ট এটেক কৰি মৰিম। মই কভিড পজিটিভ নেকি? মই হস্পিটেল যাবলৈ কি কথা ক'বলৈ আহে? ডন্ট টক এবাউট দিছ টপিক। নিগেটিভ খাটাং, নিগেটিভ ওলাইছে, বাচিছো। ভগৱানেহে জানে, এই চব বেছি নিগেটিভ মাইণ্ডেড। কি হ'লহে? সিহঁতৰ মতে মই হস্পিটেললৈ যাব লাগে। আরে মই কিয় হস্পিটাল যাম? টেস্ট করি মই হস্পিটাল যাম নেকি? টেস্ট করালে নাই? করালো। রিজাল্ট কি হল? 15 মিনিট পিছত দিম বলি কৈছে। আরে আপনি গুছি আহিল কিয়? 15 মিনিট মই তাত বুন্দা পড়ি রই থাকিম নেকি? হে রাম, আপনি মানুষে কিয় ইমান অকরামি করে? ও মই কি অকরামি করি? মাস্ক মারকছন আপনি, মাস্ক মারক। উসর নাহি বমুর। আপনি বেশি ভয় খাইছে অফিসে। কি বেশি ভয় খাইছো? মাস্ক মারক। এনে কোয়া কইছা যে মই পজিটিভ এরা। হয় বলা মাইন্ড বাউ দিও। একেবাৰে দুচৰ ভালকে নিমি একদম, অমংগলীয়া কথাবিলাক কেলে কৈ থাক? হে প্ৰভু, এই অজলাটো কথা নুশুনিবা, মানুহজনক যেনে তেনে ভালকৈ ঘৰলৈ লৈ আহা প্ৰভু কৃষ্ণ, প্ৰভু কৃষ্ণ। বৰবাদ কৰি পেলাইছে সবকে। স্যার অ্যাম্বুলেন্স চাইছে। ঠিক আছে তুমি যা, সকলো রেডি হক, বলক। আপুনি অকল লাঠিডাল কিয় লৈছে? তাত বা কি পরিস্থিতির সন্মুখীন হ? শুনক, মই সকলো আহক সোনকালে, আমি সদিয়ালে যাম। কি হলে? ও কোনা নতুন সিমটম এটা পাইছো। কি? ডিঙি নিচিনাকে টিকাও চেকচেকা। হেই পাগলা, আহ। বগাই,
বগাই শুনচোন, আই বগাই। বাবু কক। অ বুপাই, গৰম পানী অকণ বনাই দেচোন, মই ফ্লাক্সটোতে ভৰাই লওঁ। অ অকণমান আগতে চোন দিছিলোৱে, শেষ হলো আৰু অকণ লাগে। আপুনি গৰম পানী খাইছেনে গা ধুইছে? বাৰে বাৰে যে দি থাকিব লাগে। লেকচাৰ নামাৰিবি, গৰম পানী বনাই দে একদম। মই মানে এতিয়া থানাৰ ডিউটি এৰি গৰম পানী ডিউটি কৰি থাকিব লাগে। মই যাম নে? হ'ব আপুনি উঠিব নালাগে, মই দি আছো, ৰখক ৰখক। হওক দে, এই জিৰাফটো নথকা হলে মোৰ দিগদাৰী আছিলে। অ' মাই গড, সবৰে পজিটিভ ওলাল। এ প্ৰথমতে কেকে ছাৰৰ ওলাল, তাৰপিছত ছাৰে সবকে টেষ্ট কৰালে সবৰে ওলাল। তোৰ কিয় নোলাল? আৰে মই কেনেবাকে বাচি গলো। টেনচন হৈ গৈছে মোৰ, টেনচন। ঐ কিয় সবৰে পজিটিভ ওলাল, এতিয়া মোৰ কি হ'ব? ময়ো পজিটিভ ওলাব লাগিব, মই এতিয়াই টেষ্ট কৰি আহিছোঁ। আৰে সবে নিগেটিভ ওলোৱাটো বিচাৰে, সি আৰু পজিটিভ ওলোৱাটো বিচাৰে, পাগলেতো। আপুনি আকৌ কান্দিছে কিয়? মোক ক্ষমা কৰি দিয়ক ছাৰ। বাৰু হব দিয়ক, যি হল হল, এতিয়া এইবিলাক কৰি নাথাকিব। সবকে বেমাৰত পেলাইছে, এতিয়া ঠেন ঠেনাই আছে। আই মহন। হয় মেডাম। অ খানা চবতে চেনিটাইজাৰ মাৰি দিছোঁ। হয় অ ঠিক আছে মেডাম। হ'ব মেডাম। ঐ এইবিলাক কাৰ বেগ? ঐ কোনোবা বেলেগ মানুহ আহিছে চাগে, তেওঁলোক ইয়াত থাকিব। নাই নাই নাই, ইয়াত থাকিব নিদিওঁ দেই, মই কিন্তু উলিয়াই দিম। পইচা এসোপা অকল মোলৈকে দিছে নে চবলৈকে দিছে? নহয় সকলোৰে কাৰণে দিছে। আৰু শুনকচোন, ঔষধবিলাক কিন্তু উল্টা পুল্টাকৈ নাখাব, যেনেকে দিছে তেনেকে খাব লাগিব। হ'ব মই বুজাই দিম আকৌ এবাৰ। এই ৰবচোন, ৰব ৰব ৰব, আপোনালোক কি ইয়াত থাকিব নেকি? হয় এইটো ৰুমত জেগা জেগা নাই দেই। কিয় নোৱাৰিব থাকিব? আমাকতো ইয়াতে থাকিবলৈ দিছে। এই থাকিবলৈ দিলেই নহ'ব নহয়, এই আমাৰ মতে চলিব লাগিব কিন্তু ইয়াত থাকিলে। কি হ'ল? গুণ্ডা তহঁত কি কৰিবি? কি কি কৰিবি ঐ, দুবাৰকে পজিটিভ হৈ কোৱাৰেণ্টাইন চেণ্টাৰত থকা মানুহ, ইয়াত দম নেদেখাবি, লম্বা পিটন দিম, একে লম্বা হৈ যাবি। ছাৰ ইহঁতক কি কৰ? ছাৰ কি ছাৰ? অ' তহঁত গেং হৈ আহিছে মানে, সি গেংষ্টাৰ। গোটেই গেঙক আঁঠু কৰাম, গম পাইছনে নাই? পুলিচক আঁঠু কঢ়াইছে, এইষা আকৌ কি কথা কৈছে? আমি বেহাৰবাৰী আউটপোষ্টৰ ষ্টাফ, মই আইচি প্ৰীতম খাৰঘৰীয়া। নমস্কাৰ নমস্কাৰ নমস্কাৰ, ইয়াত থাকিব পাৰিব পাৰিব পাৰিব, ইয়াতে বিচনা। অলপ সাৱধানে থাকিব লাগিব দেই, এতিয়া পুলিচ নহয় নেকি? পুলিচলৈ মই কেয়াৰ কৰা মানুহ নহয়। হ'লেও আমাৰ বায়'ডাটাবিলাক সিহঁতক জনাই থাকিব নালাগে। কিয় আপোনাৰ বায়'ডাটা বেয়া নেকি? এওঁ আকৌ বেছি কথা কয়, এইবিলাক আকৌ ক'বই নালাগে, মুঠতে বায়'ডাটা কথালৈ নগ'লেই হ'ল। আপোনাৰ এখন নেকি? তুলি ক'ত? তুলিখন এইমাত্ৰ থৈ গৈছো। কোনে নিলে মোৰ তুলি? কোনে নিলে? আৰে
গণ্ডগোল করে এই করোনা নামত বহি থাকা মই ঠিক করে দি আছো মো বিছানা কত চা কাগজ কি হয়ে আছে এইবিলাক কি এতিয়া শো কর নাই নে টাইম পাস করে আছো পাস কোনে আনিছে মানে স্যার টাইম পাস করব লাগবে যে সে দোকানের লগতে লৈ আইছিল হয় দে সাকসন স্যার আমি পুলিশ হয়ে এটা টাস খেলি থাকিব লাগিব বাৰু হব ভিটামিন সি ডি ট্যাবলেট বিলাক খালে না নাই খাম কি খাম আই লক রবা কবিতা আছে ঔষধ দিয়েছিলে